Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিছ কৰি আছে। যদি আপুনি ইংৰাজী শিকিবলৈ বিচাৰিছে তেনেহ'লে আপুনি যিমান পাৰে ইংৰাজী প্ৰেক্টিছ কৰক। The more you practice, the more you learn. আৰু যদি আপুনি এইটো চেনেলত নতুন আহি থাকে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি। Why did he threaten you? তোমাক তেওঁ কিয় ধমকি দিলে? Why did he threaten you? তোমাক তেওঁ কিয় ধমকি দিলে? I am shivering on cold. মই ঠাণ্ডাত কঁপি আছোঁ. I am shivering on cold. মই ঠাণ্ডাত কঁপি আছোঁ. I swear that I will never talk with you. মই কসম লৈছোঁ যে তোমাৰ লগত কেতিয়াও কথা নকওঁ. I swear that I will never talk with you. He has left me alone. তেওঁ মোক অকলে এৰি দিছে. He has left me alone. তেওঁ মোক অকলে এৰি দিছে. Since when has he been playing? তেওঁ কেতিয়াৰ পৰা খেলি আছে? Since when has he been playing? তেওঁ কেতিয়াৰ পৰা খেলি আছে? I recognize your voice. মই তোমাৰ মাত চিনি পাইছোঁ. I recognize your voice. মই তোমাৰ মাত চিনি পাইছোঁ. With whom did the boy playing? ল'ৰাজন কাৰ লগত খেলি আছে? With whom did the boy playing? ল'ৰাজন কাৰ লগত খেলি আছে? Never speak a lie. কেতিয়াও মিছা কথা নকবা. Never speak a lie. কেতিয়াও মিছা কথা নকবা. Always speak truth. সদায় সঁচা কথা কবা. Always speak truth. সদায় সঁচা কথা কবা. What are you writing? তুমি কি লিখি আছা? What are you writing? তুমি কি লিখি আছা? What happened to you? তোমাৰ কি হ'ল? What happened to you? তোমাৰ কি হ'ল? I am coming. মই আহি আছোঁ. I am coming. মই আহি আছোঁ. What will you do? তুমি কি কৰিবা? What will you do? তুমি কি কৰিবা? What will he do? তেওঁ কি কৰিব? What will he do? তেওঁ কি কৰিব? I am still trying. মই এতিয়াও চেষ্টা কৰি আছোঁ. I am still trying. মই এতিয়াও চেষ্টা কৰি আছোঁ. I am still worrying. মই এতিয়াও চিন্তা কৰি আছোঁ. I am still worrying. মই এতিয়াও চিন্তা কৰি আছোঁ. He can speak English. তেওঁ ইংৰাজী ক'ব পাৰে.
He can speak English. তেওঁ ইংৰাজী ক'ব পাৰে. They can speak English. সিহঁতে ইংৰাজী ক'ব পাৰে. They can speak English. সিহঁতে ইংৰাজী ক'ব পাৰে. I don't know anything. মই একো নাজানো. I don't know anything. মই একো নাজানো. I will not let you go. মই তোমাক যাবলৈ নিদিওঁ. I will not let you go. মই তোমাক যাবলৈ নিদিওঁ.